নমস্কাৰ বন্ধু বান্ধৱীসকল ঘৰুৱা দিহালৈ স্বাগতম জনাইছোঁ মৰি গ'লেও গৰুক খাবলৈ নিদিব এই এটা বস্তু ঘৰলৈ দৰিদ্ৰতা অহাৰ লগতে মা লক্ষ্মী ঘৰৰ পৰা আঁতৰি যাব বন্ধু বান্ধৱীসকল হিন্দু ধৰ্মত গৰুক অতি পবিত্ৰ আৰু পূজনীয় মনা হয় মান্যতা অনুসৰি গো মাতাক পূজা কৰিলে আৰু নিস্বাৰ্থভাৱে সেৱা কৰিলে ঘৰত মা লক্ষ্মীৰ বাস হয় আৰু বিভিন্ন প্ৰকাৰৰ দুখ দূৰ হয় গৰুত তেত্ৰিছ কোটি দেৱ দেৱীৰ বাস মনা হয় সেয়েহে যি ব্যক্তিয়ে গো মাতাক পূজা কৰে সেই ব্যক্তিৰ জীৱন সুখ শান্তিৰে ভৰি থাকে পুৰাণ অনুসৰি গৰুৰ মুখত চাৰি বেদৰ বাস মনা হয় এই গো মাতা পূজা কৰিলে ব্ৰহ্মা বিষ্ণু আৰু মহেশ্বৰৰ কৃপালাভ হয় বন্ধু বান্ধৱীসকল ভিডিঅ'টো চাই ভাল লাগিলে এটা লাইক কৰিবলৈ নাপাহৰিব ঘৰুৱা দিহা চেনেলটো যদি প্ৰথমবাৰলৈ চাইছে চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব আৰু কাষতে থকা বেলাইকণটো প্ৰেছ কৰি দিব যাতে আহিব লগা নতুন নতুন ভিডিঅ'বোৰ প্ৰথমেই চাব পাৰে বন্ধু বান্ধৱীসকল গৰুক ৰুটি খাবলৈ দিয়া এই পৰম্পৰা অতি পুৰণি গো মাতাক ৰুটি খাবলৈ দিলে ঘৰলৈ সুখ সমৃদ্ধি আহে কিন্তু কেতিয়াও ৰুটি খাবলৈ দিয়াৰ সময়ত এই ভুল কৰিব নালাগে ইয়াৰ ফলত ঘৰলৈ সমস্যাৰ আগমন হ'ব পাৰে মা লক্ষ্মী আপোনাৰ ঘৰৰ পৰা আঁতৰি যাব পাৰে গৰুক কেতিয়াও বাঁহী ৰুটি খাবলৈ দিব নালাগে ইয়াক অশুভ মনা হয় যদি পাৰে ঘৰত বনোৱা প্ৰথম ৰুটিটো গৰুক খাবলৈ দিব খালিকৈ নিদিব অকণমান গুড় লগাই দিব যদি আপোনাৰ গুৰু গ্ৰহ দুৰ্বল তেন্তে ৰুটিত অকণমান হালধি মিলাই গৰুক খাবলৈ দিলে গুৰুৰ গ্ৰহ মজবুত হয় আৰু ঘৰলৈ সুখ শান্তি ধন ঐশ্বৰ্য আহে বন্ধু বান্ধৱীসকল ভিডিঅ'টো চাই কেনে লাগিল যদিহে ভিডিঅ'টো চাই ভাল লাগিল কমেণ্টত শুদ্ধ মনে লিখিব জয় মা লক্ষ্মী তেনেহ'লে আজিলৈ আহোঁ ধন্যবাদ